কেনেকে কর কি হল তাই 3:30 মান বাজার বন্ধুয়া মাছগাঁও লৈ যোৱা রাস্তা দিতে নিয়ালি সাইকেল আৰু যে নাহি আছিল হাসিমদ্দি একে দিশৰ পৰা এখন ডাঙৰ মটৰচাইকেলে খুন্দিয়ালে তো লগে লগে হস্পিটেলত আনিলে আমাৰ পিছতে এতিয়া 5:00 বজাত মানুহজন ঢুকালে বেছি দিন চাগে নহয় 3:30 বজাত চাগে মানুহকেইজন বাইক আৰোহীকেইজন বাইক আৰোহী আমি বাইকখন উদ্ধাৰ কৰিছোঁ দুজনে খুন্দি আছে তেওঁ আহি থানাত এতিয়া হাজিৰ হৈছিল মোৰ নাম এড্ৰেছ মই কোৱা নাই মইতো এতিয়া ইয়াতে আছে ঢুকোৱা মানুহজনক ঘৰ কৰিছে ধন্যবাদ মাছ নামটো ক'ব হাছিমুদ্দিন ঠিক আছে।